Namaskar, Sagaram Janaisumura in a video Luru Aji Amar Bhagin, Horu Bidor Swali, Aji Sizon Modin, Aro Hebabe Ami Ahilu Aji, Bidoto Gorda Heasle Amar Horu Bido Aro Ahi Ami Ektamzot Kanabonisa Talehi Ahilu Decoration Bulibule or Bihina, any simple ke Horuke, a conman decoration Kurisaro Balloon Logai, Tarpasot Amiahi Pounte Pounte, Efele Kana Hole, Panamiahi Pual of Dairy Hole. এইফালে আহিলে আমাৰ নবহত নব বাইদ ভাগিন ভতিজি সব একদম একেলগে আহি গল আৰু এইফালে আলোহি দুলোহি মানে আহি আছে আৰু সমাগম হৈ আছে সকলোকে মই চিনি নাপাও কিন্তু সকলোখিনি বাইদ হতৰ ঘৰৰ মানুহে বাহিৰৰ মানুহ তেনেকে বৰ বেছি মতা নাই কিন্তু যেখিনি ক্লোজ একদম সেখিনিকে মাতিছে আৰু বাইটি গাৰ্লক দেখুৱাই হোৱা নাছিলে নহয় এইজনী হৈ গ'ল আমাৰ বাইটি গাৰ্ল খুচি ধুনীয়া লাগিছে তাইক আজি ড্ৰেছটো বৰ ধুনীয়া লাগিছে আৰু এইফালে আলহী আহি আছে আৰু আৰু চাওঁতে চাওঁতে ইয়াক কেক কাটিবলৈ হ'ল যিহেতু সকলোবিলাক মানুহ আহি পাইছেহি আৰু সেইবাবে কেকটো কাটি দিয়ক যাওক বুলি ভাবিলোঁ আৰু কাৰণ দেৰি টাইমো হৈছেগে সময়ো হৈছেগে আৰু এয়া তাইক কেক কাটিব লৈছে আৰু আৰু ইয়াত দেখিলে নে বাৰ্থডে গাৰ্লৰ ডান্স তাই একদম কবই নোৱাৰা হৈ আছে ফুৰ্তিত আৰু তাৰ পাছতে আমি আহি গ'লোঁ খানাটো খাই ল'বলৈ খানাত আছিলে পোলাও চিকেন এণ্ড পনীৰ আৰু এয়াই আমি খানা চানা খাই আজৰি হ'লোঁ আৰু মানুহ আহি আছে গৈ আছে খাই আছে চ' চাই থাকক আপোনালোকে ভিডিঅ'টো মই আৰু দেখুৱাই দিছোঁ আপোনালোকক মানে কোন কোন আহিলে মইতো সকলোকে চিনি নাপাওঁ সকলো ভিনদেউহঁতৰ চিনাকি বাইদেউহঁতৰ চিনাকি চ' মই জাষ্ট দেখুৱাই গৈছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো Timi mero khushi, timi ne jeevan.